নমস্কাৰ বন্ধুসকল, প্ৰাইডিছ আসামৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। অসমৰ চলচ্চিত্ৰ প্ৰেমীসকলৰ বাবে এটা খুব ভাল খবৰ, নিম্নমান অৱস্থাত আছে নতুন অসমীয়া চলচ্চিত্ৰ ৰঘুপতি। যতীন বৰাৰ ৰত্নাকৰ সফলতাৰ পাছতে ৰঘুপতি ছবিখন যথেষ্ট চৰ্চালৈ আহিছিলে। ছবিখনত কোন কোন থাকিব, কোনে কোনে অভিনয় কৰিব, কেতিয়া ৰিলিজ হ'ব, সকলোখিনি কম আজিৰ ভিডিঅ'টোত। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰঘুপতিৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে ৰবি শৰ্মাই। ছবিখনৰ নায়িকাৰ চৰিত্ৰ ৰূপায়ণ কৰিছে প্ৰীতি কংকনাই। তাৰোপৰি ছবিখনৰ এক গুৰুত্বপূৰ্ণ চৰিত্ৰ ৰূপায়ণ কৰিছে প্ৰিয়ম পল্লৱীয়ে। লগতে থাকিব বিশিষ্ট অভিনেতা অৰুণ নাথ, অৰুণ হাজৰিকা, মাধুৰিমা চৌধুৰী, বেহেৰবাৰী আউটপোষ্টৰ কে কে খ্যাত সিদ্ধাৰ্থ শৰ্মা, তৰামাই খ্যাত সীমা বৰুৱা আৰু অন্যান্য ন পুৰণি শিল্পীসকল। ছবিখনৰ কাহিনী আৰু সংলাপ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মাৰ। আপোনালোকক জনাওঁ যে আমি ৰঘুপতি শ্বুট কৰি আছোঁ গোলাঘাটৰ। নিতু ৰীণা বাইদেউ আপোনালোকে চবেই চিনি পায়। এবাৰ ৰবিদা কিবা এটা কওক। ৰবিদা আপোনালোকৰ কেনেকুৱা লাগিছে? কেকেটো কৰি খুব ভাল লাগিছে আৰু মই ৰবিদা আৰু আমাৰ সুব্ৰতক খুব তত্ত্বাৱধানত মই কৰি আছোঁ। আৰু মই আপোনালোকক দেখুৱাবলৈ আচলতে চেষ্টা কৰিছোঁ, আপ্ৰাণ চেষ্টা, যে মই ক্ৰিকেটকে যাতে বেলেগকৈ ওলাব পাৰোঁ আপোনালোকৰ আগত। আশীৰ্বাদ কৰিব। আৰু এইখিনিতে আমাৰ আহিবলগীয়া মই ছবিখনৰ কথা কওঁ। মোৰ ফাৰ্ষ্ট মুভি, ডেবিউট মুভি ক'বলৈ গ'লে ৰঘুপতি। এণ্ড মই ইয়াতে ৰবিদাৰ ভনীয়েকৰ কেৰেক্টাৰটো কৰি আছোঁ। ভাল পাব, বৰ বিশেষ এটা নকওঁ, কাৰণ বৰ্তমান শ্বুটিং আমাৰ চলি আছে, শেষ হোৱা নাই। যিহেতু প্ৰমোশ্যনত আমি লাহে লাহে চব কথা ক'ম, গম পাব। আৰু টীমটোৰ লগত কথা, কামটো সঁচাকৈ ভাল লাগিছে। সুব্রত দা এণ্ড ধনদা, ৰবিদা, আমাৰ দুজন, এণ্ড মই আম চ' লাকি যে মোৰ ফাৰ্ষ্ট মুভি মই অসমৰ এজন বিখ্যাত জনপ্ৰিয় অভিনেতা ৰবিদাৰ লগত কৰি আছোঁ। সাপোৰ্টিভ, খুব হেল্প কৰিছে। এণ্ড আই জাষ্ট হোপ ৰঘুপতি এখন সুন্দৰ চিনেমা হবলৈ গৈ আছে। সুব্ৰতৰ ডাইৰেকশ্যন খুব সুন্দৰ আৰু ময়ো ইয়াতে এটি চৰিত্ৰত অভিনয় কৰিছোঁ। ছবিখনৰ দৃশ্যগ্ৰহণ কৰা হৈছে গোলাঘাট, বঙাইগাঁৱৰ লগতে গুৱাহাটীৰ বিভিন্ন মনোমোহা লোকেশ্যনত। ছবিখন আগষ্ট ছেপ্টেম্বৰ মাহত নতুবা পূজাৰ ভাগত ৰিলিজ হ'ব পাৰে বুলি নৱ পৰিচালক সুব্ৰত কাকতিয়ে জনায়। ৰঘুপতিৰ টীমলৈ আমাৰ ফালৰ পৰাও থাকিল শুভাশিষ। ৰত্নাকৰ কাঞ্চনজংঘাৰ দৰে ৰঘুপতিও সফল হওক, তাৰেই কামনা কৰিলোঁ।